বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত মঙলবাৰে 572গৰাকীৰ কোভিড পৰীক্ষা কৰা হয়। মঙলবাৰে বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত 572গৰাকীৰ কোভিড পৰীক্ষা কৰা হয়। তাৰ মাজত 8জনৰ দেহত কোভিড পজিটিভ ধৰা পৰে যদিও বৰপেটা জিলাত কোভিড পজিটিভ ৰোগীৰ সংখ্যা আজিৰ দিনটোত কিছু পৰিমাণে হ্ৰাস পাইছে। উল্লেখযোগ্য যে সোমবাৰৰ দিনটোত 646গৰাকী লোকৰ কোভিড পৰীক্ষা কৰা হৈছিল আৰু তাৰ বিপৰীতে 9জন লোকৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰিছিল। আজিৰ দিনটোত বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত কোভিড পজিটিভ ৰোগীৰ হাৰ 1.4% বুলি জিলা তথ্য আৰু জনসংযোগ বিষয়াই সদৰি কৰিছে।